গাখির দই পরথা জনতাই দিব লাগে জিএসটি বিমান বন্দরত আদা নিয়ে দিব না লাগে জিএসটি এখন ভারতৰ ভিতৰত কোনে গৰখিলে দুখন দে গাখির দই পরথা সকলোতে সাধারণ জনতাই আদায় দিব লাগে জিএসটি কিন্তু বিমান বন্দৰ লিজত লৈও প্রধানমন্ত্রীর বন্ধু গৌতম আদানিয়ে আদায় দিব না লাগে জিএসটি আদানি গ্রুপে দেশৰ ছটাকৈ বিমানবন্দৰ লাভ কৰাক লৈ চৰ্চালৈ আহিছে এই প্ৰসংগ আদানি গ্রুপে কিছু বছৰ পূৰ্বে লাভ কৰিছিল ছটাকৈ বিমানবন্দৰ পৰিচালনাৰ দায়িত্ব ইয়াৰ ভিতৰত আছিল জয়পুৰ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ জয়পুৰ বিমানবন্দৰ পঞ্চাশ বছৰৰ বাবে লিজত লাভ কৰিছে গৌতম আদানিয়ে অৰ্থাৎ অহা পঞ্চাশ বছৰ এই বিমানবন্দৰটো পৰিচালনা কৰিব গৌতম আদানিয়ে কিন্তু প্ৰকাশিত খবৰ অনুসৰি এই বিমানবন্দৰ হস্তান্তৰৰ সময়ত আদানী গ্ৰুপে আদায় দিব নালাগে কোনো জি এছ টি দুহেজাৰ একৈছ চনৰ অক্টোবৰ মাহত এয়াৰপৰ্ট অথৰিটি অৱ ইণ্ডিয়াই আদানী গ্ৰুপক হস্তান্তৰ কৰিছিল জয়পুৰ বিমানবন্দৰ এই হস্তান্তৰৰ সময়ত এয়াৰপৰ্ট অথৰিটিয়ে অথৰিটি অৱ এডভান্স ৰুলিঙক সুধিছিল যে এই ব্যৱসায়িক হস্তান্তৰৰ বাবে আদানী গ্ৰুপে জি এছ টি আদায় দিব লাগিব নে নালাগে তেতিয়া অথৰিটি অৱ এডভান্স ৰুলিঙে জানিবলৈ দিছিল যে এয়াৰপৰ্ট অথৰিটি আৰু আদানী গ্ৰুপৰ মাজত যি ব্যৱসায়িক চুক্তি হৈছে সেয়া গয়িং কনচাৰ্ণহে এনে ব্যৱসায়িক হস্তান্তৰ জি এছ টি আইনৰ আওতালৈ নাহে গয়িং কনচাৰ্ণ মানে হ'ল কোনো এক চলি থকা ব্যৱসায় আন দ্বিতীয় বা তৃতীয় ব্যক্তিলৈ হস্তান্তৰ কৰা এনে ব্যৱসায়িক হস্তান্তৰত জি এছ টি আদায় দিব নালাগে বুলি স্পষ্ট কৰি দিয়াৰ পাছতেই সামাজিক মাধ্যমত বিভিন্নজনে প্ৰশ্ন কৰিছে জি এছ টি কেৱল দুখীয়া মধ্যবিত্তৰ বাবেহে নেকি টুইটাৰ ব্যৱহাৰকাৰীয়ে লিখিছে দুখীয়াৰ আঁতাত জি এছ টি কিন্তু জয়পুৰ এয়াৰপৰ্ট হস্তান্তৰত কোনো জি এছ টি নাই কাৰণ মিত্ৰ আদানী ভাৰতীয় ৰাষ্ট্ৰ সমিতিৰ নেতাই লিখিছে দুখীয়াই ঔষধ দৈ আৰু গাখীৰতো জি এছ টি আদায় দিব লাগে কিন্তু কৰ্পৰেট মিত্ৰ আদানীক সকলো ক্ষেত্ৰতেই ৰেহাই দিয়া হয় অক্সফাম ইণ্ডিয়াৰ প্ৰতিবেদনত উল্লেখ কৰা তথ্য অনুসৰি দুহেজাৰ বিশৰ পৰা দুহেজাৰ বাইছলৈ ভাৰতত বিলিয়নাৰৰ সংখ্যা চৌষষ্ঠিগৰাকীলৈ বৃদ্ধি পালে একে সময়তে দুশ আঠাইছ মিলিয়ন দৰিদ্ৰ লোকেৰে ভাৰত হৈ পৰিছে বিশ্বৰ আটাইতকৈ বেছি দৰিদ্ৰৰ দেশ অক্সফামৰ প্ৰতিবেদনত কোৱা হৈছে যে ভাৰতৰ দহ শতাংশ ধনীৰ হাতত দেশৰ আশী শতাংশ সম্পত্তি আছে কিন্তু ধনীয়ে সেই অনুপাতে কৰ দিছেনে এই সন্দৰ্ভত একেখন প্ৰতিবেদনত আছে কেতবোৰ চিন্তা উদ্বেগকাৰী তথ্য ভাৰতৰ দুখীয়া পঞ্চাশ শতাংশ জনসাধাৰণে নিজৰ উপাৰ্জনৰ ছয় দশমিক সাত শতাংশ জি এছ টিৰ নামত আদায় দিয়ে আনহাতে ধনী দহ শতাংশ লোকে নিজৰ উপাৰ্জনৰ শূন্য দশমিক চাৰি শতাংশহে জি এছ টিৰ নামত আদায় দিয়ে ইফালে দুহেজাৰ ঊনৈছ চনত কেন্দ্ৰীয় চৰকাৰে কৰ্পৰেট কৰ ত্ৰিশৰ পৰা বাইশ শতাংশলৈ হ্ৰাস কৰাৰ ফলত ৰাজকোষৰ প্ৰায় দুই লাখ কোটিৰ লোকচান হয় এইদৰে কৰৰ পৰিসংখ্যাই উদঙাই দিছে যে ভাৰতৰ ভিতৰত কিদৰে দুখন দেশৰ সৃষ্টি হৈছে এখন ধনী দেশ য'ত উপাৰ্জন বেছি কৰিও কৰ আদায় দিয়ে কমকৈ আনখন দুখীয়াৰ দেশ য'ত কমকৈ উপাৰ্জন কৰিও দুখীয়াই কৰ আদায় দিয়ে বেছিকৈ নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট